সকল স্বাগত কৰিছোঁ এক্সটিক পেট এছ'চিয়েশ্যন অসমলৈ এণ্ড ৱেলকাম টু এ নিউ এপিছড অফ ডেইলি ডগ প্ৰাইচ আপডেট। আৰু আজি যিটো ব্ৰিড লৈ আছোঁ এইটো হৈছে ফ্ৰেঞ্চ বুলডগ। ফ্ৰেঞ্চ বুলডগৰ এনেতো বহুত জেগাত বহুত প্ৰাইচ, চ' অসম নৰ্থ ইষ্টত কিছু প্ৰাইচ বেছি যিহেতু ইয়াতে অলপ ৰেয়াৰ ব্ৰিড, সকলোৱে ব্ৰিড নকৰে নাইবা বহুত কমনে ব্ৰিড কৰে নাইবা না বুলিয়ে ক'ব পাৰি ইয়াত ব্ৰিড কৰা মানুহ। বাট দেলহি, পঞ্জাৱ, মুম্বাই চাইডে বহুত ব্ৰিড কৰে ফ্ৰেঞ্চ বুলডগ। আৰু ফ্ৰেঞ্চ বুলডগ গুৱাহাটীৰ কাৰণে জেগাত যদি আপুনি ফ্লেট এপাৰ্টমেণ্টত থাকে তেতিয়াহ'লে ফ্ৰেঞ্চ বুলডগ বহুত ভাল ব্ৰিড। বহুত সময় নিদিয়াকৈ নাইবা বহুত হাই হাল্লা নকৰাকৈ আপুনি ফ্ৰেঞ্চ বুলডগ এটা ঘৰত ৰাখিব পাৰে। বহুত ধুনীয়া, বহুত এক্টিভ ব্ৰিড আৰু সৰু ব্ৰিড হয়। চ' ফ্ৰেঞ্চ বুলডগ পাৰফেক্ট ব্ৰিড ফৰ স্মল এপাৰ্টমেণ্ট অৰ বিল্ডিং, মানে যাক বেছি আউটডোৰ এক্টিভিটিজৰ কোনো প্ৰয়োজন নাই। আৰু প্ৰাইচৰ বিষয়ে যদি কওঁ, আমি মেইনলি বহুত ডিফাৰেণ্ট কালাৰত আহে, ব্লেক, হোৱাইট, ব্লেক এণ্ড হোৱাইট, ব্ৰাউন কালাৰটো আজিকালি ফ্ৰেঞ্চ বুলডগ কিছুমান অহা এভেইলেবল হৈছে আৰু বহুত ধুনীয়া ধুনীয়া কোৱালিটিৰ আহে। চ' প্ৰাইচৰ বিষয়ে যদি কওঁ, গুৱাহাটীৰ দৰে জেগাত মোটামুটি 25,000-30,000 ভিতৰত আপুনি ফ্ৰেঞ্চ বুলডগ পাব পাৰে। বাকী জেগাবিলাকত বহুত কম, এপ্ৰক্সিমেটলি 15-20 ভিতৰত পায়। বাট গুৱাহাটীত প্ৰাইচ বেছি, মিনিমাম 25,000 ধৰি থওক। আৰু যদি নৰ্থ ইষ্টৰ বেলেগ জেগাত লাগে তেতিয়াহ'লে ট্ৰেন্সপৰ্টেশ্যনবিলাক মিলাই চিলাই আপোনাৰ ধৰক 30,000 বেছি হ'ব নালাগে। চ' এইটো আছিল ফ্ৰেঞ্চ বুলডগৰ প্ৰাইচৰ আপডেট। আৰু মোৰ চেনেলত, মোৰ যদি হিন্দী চেনেল আছে, হিন্দী চেনেল আছে, তাতো কিছুমান গিভৱে চলি আছে, সেইবিলাকতো আপোনালোকে হিন্দী চেনেলটো ভিজিট কৰি চাব পাৰে। ছেম নামতে আছে, এক্সটিক পেট এছ'চিয়েশ্যন অসম বুলি নাই, অকল এক্সটিক পেট এছ'চিয়েশ্যন বুলি আছে। আৰু এইটো চেনেলো যোনে ফাৰ্ষ্ট টাইম চাই আছে, মই ৰিকুৱেষ্ট কৰিছোঁ এইটো চেনেলক কাইণ্ডলি আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। ইয়াতো যদি 1,000 ছাবস্ক্ৰাইবাৰ ক্ৰছ হয় তেতিয়াহ'লে ইয়াতো মই গিভৱে এনাউন্সমেণ্ট কৰিম।